উভয় সদনত উদ্দেশ্যে ৰাষ্ট্ৰপতিৰ অভিভাষণ 1 ফেব্ৰুৱাৰী পুৱা 11 বজাত দাখিল হ'ব কেন্দ্ৰীয় বাজেট আৰু কেন্দ্ৰীয় বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু এবাৰ PDFৰ ৰূপত দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট পৰিৱেশ ৰক্ষাৰ বাবে এই সিদ্ধান্ত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ আৰু কাগজবিহীন বাজেট দাখিল কৰা হ'ব সদনত আৰু 15 ফেব্ৰুৱাৰীৰ পৰা 8 মাৰ্চলৈ বন্ধ থাকিব সদনৰ কাম কাজ অহা 29 জানুৱাৰীৰ পৰা 8 এপ্ৰিললৈ সংসদৰ বাজেট অধিৱেশন অনুষ্ঠিত হ'ব আৰু PDFৰ ৰূপত দাখিল কৰিব কেন্দ্ৰীয় বাজেট আৰু পৰিৱেশ ৰক্ষাৰ বাবে এই সিদ্ধান্ত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ কেন্দ্ৰীয় বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু এবাৰ PDFৰ ৰূপত দাখিল হ'ব কেন্দ্ৰীয় বাজেট আৰু কাগজবিহীন বাজেট দাখিল হ'ব এবাৰ সদনত 29 জানুৱাৰীৰ পুৱা 11 বজাত উভয় সদনত উদ্দেশ্যে ৰাষ্ট্ৰপতিৰ অভিভাষণ আৰু 1 ফেব্ৰুৱাৰীৰ পুৱা 11 বজাত দাখিল হ'ব কেন্দ্ৰীয় বাজেট পোন্ধৰ ফেব্ৰুৱাৰীৰ পৰা 8 মাৰ্চলৈ আনতে বন্ধ থাকিব সদনৰ কাম কাজ আৰু এই সিদ্ধান্ত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ পৰিৱেশ ৰক্ষাৰ বাবে এইবাৰ PDF ৰূপত দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট আৰু এইবাৰ কাগজবিহীন বাজেট দাখিল হ'ব সদনত 1 ফেব্ৰুৱাৰীৰ পৰা 11 বজাত 1 ফেব্ৰুৱাৰীৰ পুৱা 11 বজাত দাখিল হ'ব কেন্দ্ৰীয় বাজেট আনহাতে 29 জানুৱাৰীৰ পুৱা 11 বজাত উভয় সদনক উদ্দেশ্যি ৰাষ্ট্ৰপতিয়ে অভিভাষণ আগবঢ়াব 29 জানুৱাৰীৰ পৰা 8 এপ্ৰিললৈ সংসদৰ বাজেট অধিৱেশন অনুষ্ঠিত হ'ব আৰু 29 জানুৱাৰীৰ পুৱা 11 বজাত উভয় সদনক উদ্দেশ্যি ৰাষ্ট্ৰপতিয়ে অভিভাষণ আগবঢ়াব আৰু 1 ফেব্ৰুৱাৰীৰ পুৱা 11 বজাত দাখিল হ'ব কেন্দ্ৰীয় বাজেট কেন্দ্ৰীয় বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু এইবাৰ কাগজবিহীন বাজেট উত্থাপন হ'ব সদনত পৰম্পৰা ভংগ কৰি এবাৰ প্ৰথমবাৰলৈ PDFৰ ৰূপত দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট আৰু পৰিৱেশ ৰক্ষাৰ বাবে এই সিদ্ধান্ত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ 15 ফেব্ৰুৱাৰীৰ পৰা 8 মাৰ্চলৈ বন্ধ থাকিব সদনৰ কাম কাজ ২৯ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব সদনৰ বাজেট অধিৱেশন আৰু 1 ফেব্ৰুৱাৰীত দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট কেন্দ্ৰীয় বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু এইবাৰ PDFৰ ৰূপত দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট 29 জানুৱাৰীৰ পৰা 8 এপ্ৰিললৈ সদনৰ বাজেট অধিৱেশন অনুষ্ঠিত হ'ব আৰু 29 জানুৱাৰীৰ পুৱা 11 বজাত উভয় সদনক উদ্দেশ্যি ৰাষ্ট্ৰপতিয়ে অভিভাষণ আগবঢ়াব আৰু 1 ফেব্ৰুৱাৰীৰ পুৱা 11 বজাত দাখিল কৰা হ'ব কেন্দ্ৰীয় বাজেট আৰু কেন্দ্ৰীয় বাজেট দাখিল কৰিব কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু পৰম্পৰা ভংগ কৰি এবাৰ PDFৰ ওপৰত দাখিল হ'ব কেন্দ্ৰীয় বাজেট কাগজবিহীন বাজেট দাখিল কৰা হ'ব এবাৰ সদনত আৰু পৰিৱেশ ৰক্ষাৰ বাবে এই সিদ্ধান্ত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ আনহাতে 15 ফেব্ৰুৱাৰীৰ পৰা 8 মাৰ্চলৈ বন্ধ থাকিব সদনৰ কাম কাজ